আপুনি জানেনে ভাৰতবৰ্ষৰ কোনখিনি অংশ এমাজন অফ ইষ্ট বুলি জনা যায়? আপুনি জানেনে ফ্লাইং ফক্স, ৱাৰ্কিং ডিয়েৰ, আছামিজ মেকিউ, এলিফেণ্টছ, লিঅ'পাৰ্ডছ, জাংগল কেটছ এন বহুতো প্ৰজাতিৰ পখিলাৰ বাসস্থান ক'ত? আপুনি জানেনে 200তকৈও অধিক চৰাইৰ বাসস্থান ক'ত? আপুনি জানেনে যিখন ধুনীয়া ঠায়ে ভাৰতৰ মানচিত্ৰত অসমৰ মান উজ্বলাই ৰাখিছে? যদি আপুনি জানিব বিচাৰে যে এই ঠাইখন ক'ত আছে, তেনেহ'লে আপোনাক জনাবলৈ পাই দুঃখিত যে কিছু বছৰ পিছত অথবা কৰোণা পেণ্ডেমিকৰ পৰা ভাৰতবৰ্ষ বাহিৰ হোৱাৰ পিছত আপুনি এই ধুনীয়া ঠাইখন উপভোগ কৰিব নোৱাৰিব। কাৰণ এই ঠাইখিনিৰ লগত ভাৰতবৰ্ষৰ চৰকাৰে এনে এক অনুচিত কাম কৰিবলৈ গৈ আছে যে ভৱিষ্যত জেনেৰেশ্যনৰ বাবে ইয়াক মাথো ভূগোলৰ পৃষ্ঠাৰ মাজতহে পোৱা যাব। কিন্তু আমি এই ৰিভলিউশ্যনৰ ফিউচাৰটোক ধ্বংস কৰিব পাৰোঁ। অসমৰ তিনিচুকীয়া, ডিব্ৰুগড় আৰু শিৱসাগৰ জিলাৰ 222 স্কুৱেৰ মিটাৰ পৰ্যন্ত আগুৰি আছে এই দিহিং পাটকাই বৰ্ষাৰণ্যখনে। এই ঠাইখিনিয়ে 2004 চনৰ 13 জুন তাৰিখে দিহিং পাটকাই বৰ্ষাৰণ্য হিচাপে স্বীকৃতি লাভ কৰিছিল আৰু এই বৰ্ষাৰণ্যখনৰ এটা ভাগক অসম চৰকাৰৰ ফালৰ পৰা ৱাইল্ড লাইফ চেংচুৱাৰী হিচাপে ঘোষণা কৰা হৈছিল। এতিয়া আপুনি ভাবেনে এই বৰ্ষাৰণ্যখন আপোনাৰ আৰু মোৰ সহায় অবিহনে জীয়াই থাকিব পাৰিব? দ্য আনচাৰ ইজ ন'। আৰু আমি সকলোৱে নেশ্যনেল বোৰ্ড অৱ ৱাইল্ড লাইফৰ বিৰুদ্ধে প্ৰটেষ্ট কৰিব লাগিব, কাৰণ নেশ্যনেল বোৰ্ড অৱ ৱাইল্ড লাইফে দিহিং পাটকাই এলিফেণ্ট ৰিজাৰ্ভত কয়লা খননৰ বাবে অনুমতি প্ৰদান কৰিছে। এনে সময়ত এনেকুৱা সিদ্ধান্ত লোৱাটো এটা হতভম্ব হোৱাৰ দৰে কথা নহয় জানো? এই পেণ্ডেমিক ছিটুৱেশ্যন নহা হ'লেও আমি এই বৰ্ষাৰণ্যখনক বিপদৰ সন্মুখলৈ ঠেলি দিয়াটো উচিত হ'বনে? হাজাৰ হাজাৰ জীৱকুল, চৰাই চিৰিকটিৰ বাসস্থানক আমি ধ্বংসৰ গৰাহলৈ ঠেলি দিয়াটো উচিত হ'বনে? যদি আপোনাৰ উত্তৰটো ন, দেন লেটছ মেক এ কল। আপুনিও ইয়াৰ বিপৰীতে প্ৰটেষ্ট কৰিব পাৰে। আপোনাৰ হাতত এতিয়া ছ'চিয়েল মিডিয়াৰ দৰে পাৱাৰফুল প্লেটফৰ্ম আছে। মেক এ ভইচ লাউড এগেইনষ্ট দিছ প্ৰজেক্ট এণ্ড ছেভ দ্য লিভছ এণ্ড দেয়াৰ হোম। চ' টাইপ কৰক হেচটেগ ছেভ দিহিং পাটকাই অৰ হেচটেগ আই এম দিহিং পাটকাই। দিহিং পাটকাই বৰষাণ্য যি এতিয়া কয়লা খনি খনন কাৰ্য ভাৰত চৰকাৰ ষ্টেট গভৰ্ণমেণ্টে ডিচিশ্যনটো লৈছে, সেইটো যাতে সেই খনন কাৰ্যটো উত্তৰ পূৰ্বাঞ্চলৰে আমাৰ জৈৱ বৈচিত্ৰৰে ভৰা সেই ঠাইখনত কোনো কাৰণত এই কয়লা খনিটো তাতে উদ্ঘাটন কৰিব নালাগে আৰু যাতে জলবায়ু পৰিৱৰ্তন পৰা পৃথিৱীক প্ৰদূষণমুক্ত কৰিবৰ কাৰণে সেইটো বন্ধ কৰিবলৈ মই ভাৰত চৰকাৰ ষ্টেট গভৰ্ণমেণ্টক অনুৰোধ কৰোঁ।
चांद पे बाद में जाना जमाने वालों, पहले धरती पे तो रहना सीख लो।